দুহেজাৰ তেইছ চনৰ এক জানুৱাৰী দিনাখনো আমি গুৱাহাটীৰ ৰাইজক এশখন চি এন জি বাছ উপহাৰ দি নতুন বছৰ আৰম্ভ কৰিছিলো আৰু একেটা পৰম্পৰা অব্যাহত ৰাখি এই বছৰ আমি দুশখন ই ভি বাছ বা ইলেক্ট্ৰিকেল বাছ গুৱাহাটীবাসী ৰাইজক উপহাৰ দি আমি নতুন বছৰ আরম্ভণী করিব খুঁজিছো ইংরেজি নববর্ষের প্রথম দিনে গুয়াহাটিবাসীকে দুশোটি ইলেকট্রিক বাস উপহার দিলেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তিনি এদিন এই বাস পরিষেবার উদ্বোধন করেন এই উপলক্ষে আয়োজিত অনুষ্ঠানে তিনি বলেন দু হাজার পঁচিশের মধ্যে গুয়াহাটি মহানগরে পূর্ণ ইঞ্জিন চালিত বাস অটো ট্যাক্সি চালু করার পরিকল্পনা নিয়েছে। মহানগরকে দূষণমুক্ত করার জন্য সরকার এই পদক্ষেপ নিয়েছে কিন্তু এই পরিকল্পনা বাস্তবায়িত করতে জনগণের সহযোগিতা প্রয়োজন বিশেষ করে বাস অটো ট্যাক্সি মালিকদের সাহায্য সহযোগিতার খুবই প্রয়োজন রয়েছে মুখ্যমন্ত্রী বলেন আজ যে দুশোটি ইলেকট্রিক বাস চালু হলো এর প্রধান কারণই হল পরিবেশ দূষণের মাত্রা কমিয়ে আনা এই বাসগুলি শুধু গুয়াহাটি মহানগরের মধ্যেই যাতায়াত করবে না জাগি রোড বাইহাটা চারিয়ালি মির্জা এমস ইত্যাদি এলাকাতেও পরিষেবা দেবে এই স্থানগুলি গুয়াহাটি থেকে একটু দূরে এজন্য চার্জিং এর সুবিধার জন্য এই স্থানগুলিতে চার্জিং স্টেশনও খোলা হচ্ছে ইতিমধ্যে কয়েকটি খোলাও হয়েছে সরকার চাইছে এখন বেসরকারি বাস অটো ট্যাক্সি ইত্যাদি পরিষেবাও দূষণমুক্ত হোক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আরও জানান পরিবহন ব্যবস্থা আরও রূপে পরিচালনার জন্য সরকার 261 কোটি টাকা মঞ্জুর করেছে মহানগরে হাইব্রিড ব্যবস্থা চালু করবে লং এবং শর্ট রেঞ্জ দুই ধরনের ব্যবস্থা সরকার চালু করবে বলে জানান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজির নতুন বর্ষর প্রথম প্রভাতত অনুষ্ঠিত হওয়া এই সুন্দর অনুষ্ঠান আমার মাজত উপস্থিত অসম চৰকাৰৰ পরিবহন বিভাগের মন্ত্রী পরিমল শুক্লবৈদ্য ডাঙরিয়া সন্মানীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া উৰ্খাও গড়া ব্ৰহ্ম ডাঙৰীয়া চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অজন্তা নেওগ ডাঙৰীয়ানী পীযুজ হাজৰিকা ডাঙৰীয়া ৰঞ্জিত দাস ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়া ৰণোজ পেগু ডাঙৰীয়া যোগেন মোহন ডাঙৰীয়া সঞ্জয় কিষাণ ডাঙৰীয়া জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া নন্দিতা গাৰ্ডোছা ডাঙৰীয়ানী গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ শ্ৰীমতী কুইন ওজা গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ শ্ৰীমিছন ৰঞ্জন গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়া ডাঙৰীয়া অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ মিছন ৰঞ্জন দাস ডাঙৰীয়া ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰ ডাঙৰীয়াকে আদি কৰি উপস্থিত অসম চৰকাৰৰ বিষয়াসকল অসম ৰাজ্যিক পৰিবহন নিগমৰ কৰ্মচাৰী বিষয়াসকল উপস্থিত সুধিবৃন্দ দুহেজাৰ চৌবিছ বৰ্ষৰ এই প্ৰথম প্ৰভাতৰ সময়ছোৱাত আমি দুশখন ইলেক্টনিক বাছ সেৱাৰ শুভাৰম্ভণি কৰিবলৈ ইয়াত সমবেত হৈছো ইয়াৰ লগে লগে চাৰ্জিং ষ্টেচনসমূহো আজি আমি আৰম্ভ কৰিম যাতে এটা ভৱিষ্যতমুখী পদক্ষেপৰ জৰিয়তে আমি নতুন বছৰটোক আদৰণি জনাব পাৰোঁ দুহেজাৰ তেইছ চনৰ এক জানুৱাৰীৰ দিনাখনো আমি গুৱাহাটীৰ ৰাইজক এশখন চি এন জি বাছ উপহাৰ দি নতুন বছৰ আৰম্ভ কৰিছিলো আৰু একেটা পৰম্পৰা অব্যাহত ৰাখি এই বছৰ আমি দুশখন ই ভি বাছ বা ইলেক্ট্ৰিকেল বাছ গুৱাহাটীবাসীৰ ৰাইজক উপহাৰ দি আমি নতুন বছৰ আৰম্ভণি কৰিব খুজিছো সন্দেহ নাই যে সমগ্ৰ পৃথিৱীয়ে আজি আটাইতকৈ সন্মুখীন হোৱা ডাঙৰ প্ৰত্যাহানটোৱে হৈছে জলবায়ু পৰিৱৰ্তন আমি নতুন বছৰৰ প্ৰথম দিনটোত আৰম্ভ কৰা এই ব্যৱস্থাই স্বচ্ছ সেউজ আৰু বহনক্ষম ভৱিষ্যতৰ প্ৰতি অসম চৰকাৰৰ যি দায়বদ্ধতা তাক আকৌ এবাৰ প্ৰমাণ কৰিছে দুহেজাৰ একৈশ চনৰ বিছ আগষ্ট তাৰিখে অসম চৰকাৰৰ কেবিনেট বৈঠকত আমি গুৱাহাটীত এশখন চি এন জি বাছ আৰু দুশখন ই বাছ প্ৰৱৰ্তন কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিলো আৰু এই ক্ষেত্ৰত প্ৰয়োজনীয় পুঁজি যোগান ধৰাৰ বাবে আমি গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডক অনুৰোধ জনাইছিলো আৰু এই সমগ্ৰ বাছ সেৱাক পৰিচালনা কৰাৰ বাবে আমি অসম ৰাজ্যিক পৰিবহণ নিগমক দায়িত্ব অৰ্পণ কৰিছিলোঁ আজি আমি শুভাৰম্ভ কৰিব বিচৰা এই অত্যাধুনিক দুশ ই ভি বাছৰ এশখন হাই ৰেঞ্জ আৰু এশখন ল' ৰেঞ্জ অৰ্থাৎ এই সমগ্ৰ প্ৰক্ৰিয়াটো আমি গুৱাহাটী মহানগৰৰ ভিতৰত আৰু গুৱাহাটী মহানগৰৰ উপকণ্ঠ অঞ্চল দুয়োটাৰ বাবে প্ৰয়োজনীয় এটা হাইব্ৰীড ছিষ্টেম আমি প্ৰৱৰ্তন কৰিছো যাতে আমাৰ ইয়াতে হাই ৰেঞ্জ আৰু ল' ৰেঞ্জ এ চি দুয়োটা বাছ সেৱা আমি আৰম্ভ কৰিব পাৰো এই সমগ্ৰ আঁচনিখনৰ বাবে ৰাজ্য চৰকাৰে দুশ একষষ্ঠি কোটি টকা ব্যয় কৰিছে এই বাছ সেৱা আমি গুৱাহাটী আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত পৰিচালনা কৰিম বিশেষকৈ গুৱাহাটী নগৰৰ মহানগৰৰ পৌৰ নিগম এলেকাৰ উপৰিও আমি দাঁতিকাষৰীয়া চন্দ্ৰপুৰ ধাৰাপুৰ মিৰ্জা এইমছ গুৱাহাটী শুৱালকুছি বাইহাটা আৰু জাগিৰোডক আমি এই ই ভি বাছ সেৱাৰ ভিতৰত সামৰি ল'ব বিচাৰিছো এই ইলেক্টনিক বা ই ভি বাছসমূহ ইলেক্ট্ৰিক বাছসমূহে যাতে ইন্ধনৰ সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে আমি ৰূপনগৰ আই এছ বি টি বেটকুছি মিৰ্জা বাঁহহাট চাৰিআলি আৰু জাগিৰোডত চাৰ্জিং ষ্টেচন আমি স্থাপন কৰিব বিচাৰিছো আৰু ইয়াৰ কেইবাটাও চাৰ্জিং ষ্টেচন ইতিমধ্যে আমাৰ এক্টিভেট হৈছে বা আমি এই বাছসমূহৰ বাবে আমি ৰিচাৰ্জ কৰিব পৰা সুবিধা আমি দিব পৰা হৈছো এই অত্যাধুনিক বাছ সেৱাৰ লগত সুৰক্ষাৰ দৃষ্টিৰে ইন বিল্ড চি চি টিভি থাকিব বিভিন্ন সময়ত বিশেষকৈ মহিলাসকলক বাছত বিশেষকৈ পাব্লিক ট্ৰান্সপোৰ্ট ব্যৱহাৰ কৰিবলৈ যাওঁতে কেতিয়াবা কেতিয়াবা মহিলাসকলে আতিশায্য আদিৰ সন্মুখীন হোৱাৰ অভিযোগ আমি পাই থাকোঁ বাছখনৰ পৰা নামি অহাৰ পিছত প্ৰয়োজনীয় প্ৰমাণ নথকা বাবে আমি অভিযুক্তসকলক আমি আইনৰ ওচৰলৈ লৈ যাব নোৱাৰো অসম চৰকাৰৰ প্ৰতিটো আঁচনিৰ মূলত নাৰী শক্তিৰ কল্যাণ আৰু বিকাশ আমাৰ এটা অগ্ৰাধিকাৰ আৰু সেই দৃষ্টিভংগীৰ পৰা আমি এই সমগ্ৰ বাছসমূহত ইন বিল্ড আমি চি চি টিভি ইয়াত আমি সংলগ্ন কৰিছো যাতে বাছত মহিলাসকলে আতিশায্যৰ সন্মুখীন হ'লে আৰক্ষীয়ে চি চি টিভি ফুটেজৰ সহায় লৈ অপৰাধীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব পাৰে ইয়াৰ উপৰিও আমি বাছসমূহত জি পি এছ ট্ৰেকিঙৰ ব্যৱস্থা কৰিছো লাহে লাহে আমি পৰিবহণ নিগমৰ সেৱাসমূহ আমি জি পি এছ ট্ৰেকিঙৰ লগত সংলগ্ন কৰিব খুজিছো যাতে ট্ৰেফিক সমূহক পৰিচালনা কৰাৰ ক্ষেত্ৰতো আমি সুবিধা লাভ কৰিব পাৰো এই এ চি বাছসমূহৰ টিকটৰ নিৰিখ বৰ্তমান আমি দহ টকাৰ পৰা আৰম্ভ কৰিম কিন্তু লাহে লাহে পৰম্পৰাগত ফচিল ফুৱেল বা ডিজেল ইঞ্জিন চালিত বাছসমূহ আমি বন্ধ কৰিবৰ বাবে চেষ্টা কৰিম গুৱাহাটী মহানগৰীত আমি আৰু দুশ নতুন আমি ইলেক্ট্ৰিক বাছ সেৱা আমি প্ৰৱৰ্তন কৰিম যাতে পাঁচশ বাছ আমি প্ৰৱৰ্তন কৰাৰ লগে লগে আজি গুৱাহাটী মহানগৰীত চলি থকা ডিজেল ইঞ্জিনৰ বা ডিজেল ইন্ধনৰ বাছসমূহ আমি বন্ধ কৰিব পাৰো বা তেওঁলোকক আমি আন লাইন তেওঁলোকৰো জীৱিকা ৰক্ষা কৰি আমি আন লাইন তেওঁলোকক আমি দিয়াৰ চেষ্টা কৰিম যাতে গুৱাহাটী মহানগৰীৰ ভিতৰত আমি এটা সংকল্প লৈছোঁ যে দুহেজাৰ পঁচিছ চনৰ ভিতৰত আমি গুৱাহাটী মহানগৰীৰ পাব্লিক ট্ৰান্সপৰ্ট আমি কমপ্লিটলি ই ভি বা ইলেক্ট্ৰিক ভেহিকেললৈকে আমি ৰূপান্তৰ কৰিব খুজিছো আমি আমি অটো বা আন ধৰণৰ যিবিলাক সেৱা আছে তেওঁলোককো আমি ই ভি পলিচিৰ জৰিয়তে আমি সহায় কৰিব বিচাৰিম যাতে তেওঁলোকে নিজৰ নিজৰ বাহনসমূহ ইভিলৈকে ট্ৰাঞ্চফাৰ কৰি ল'ব পাৰে আৰু তাৰ ক্ষেত্ৰত চৰকাৰে প্ৰয়োজনীয় ৰাজ সাহাৰ্য তেওঁলোকক যোগান ধৰিব যাতে তেওঁলোকে নিজৰ অটোসমূহ নিজৰ উবেৰ হওক নিজৰ উলা হওক যিমান গাড়ী আছে তেওঁলোকে লাহে লাহে যাতে ই ভৈ রূপান্তর সংবাদ এ পর্যন্তই ফিরছি পরবর্তী অন্যান্য আপডেট নিয়ে ধন্যবাদ